সেউজীয়াৰ সুশোভন কোচত মুঠি মুঠিকৈ জিলিকিছে সোণ। ভোকৰ বতৰালৈ এয়া এখোজ দুখোজকৈ পালেহি আঘোণ। চহা কৃষকৰ মুখত হেঁপাহৰ হাঁহি, কোমল ৰ'দ গাত সানি পথৰুৱা পাত হালি চালি সোণৰঙী ধাননিয়ে যেন বজাইছে সুখৰ বাঁহী। বতাহত এয়া পকা ধানৰ সুঘ্ৰাণ হৈ বিয়পিছে শইচৰ কুহুৰি। প্ৰথম বাৰিষাৰ সেই বৰষুণৰে পৰা কৃষকৰ কপালৰ ঘাম উদৰত লৈ শস্য সম্ভৱা হোৱা পথাৰখনে এমাহ দুমাহকৈ আহি ভৰি দিছে সপোনৰ শীৰ্ষ সময়ত। ইয়া আঘোণৰ বৰফ পৰিছে ধাননিডৰাত, ভৰপক দিছে লহ পহকৈ বাঢ়ি কৃষকৰ বুকুত সন্তানৰ দৰেই বাঁহ বান্ধি লোৱা এই শইচ নামৰ জীয়া সপোনটোৱে। বোকাময় পথাৰত কঠীয়া সিঁচাৰ সময়ৰে পৰা প্ৰতিগৰাকী কৃষকৰে অপেক্ষা এই দিনটোলৈ। কেতিয়াকৈ সজাল ধৰা ধানে সোণগুটি হৈ খোজ দিব ঘৰৰ ভঁৰাললৈ। আঘোণৰ লগে লগে এয়া পাইছেহি সেই হেঁপাহৰ সময়খিনিও। পকা ধানৰ পথাৰত আমি নামি পৰিছোঁ, পথাৰ ধান চপাই আছোঁ, ধান ভাল হৈছে। আনবাৰত কেইবাৰ ধান ভাল হৈছে, ধান মানে কি, অন্যবাৰ যিটো ধান হয় তাৰ তুলনাত এইবাৰ ধানটো ভাল হৈছে। কৃষিজীৱী অসমীয়াৰ প্ৰাপ্তিৰ সময় এয়া আঘোণ। পৰিশ্ৰমে সপোনৰ ৰূপ লৈ ঘৰলৈ লক্ষ্মী অহাৰ সময় এয়া আঘোণ। ন অন্ন এসাজেৰে উদৰ পূৰাই মন ভৰাই লোৱাৰে সময় এয়া আঘোণ। এই দৃশ্য কলিয়াবৰ আৰু দুধনৈ পথাৰত। আঘোণৰ প্ৰথম দিনটোত হাতত কাঁচি লৈ ব্যস্ত দাৱনী, ভাৰে ভাৰে ধান লৈ পথাৰৰ পৰা ঘৰলৈ কঢ়িয়াইছে পৰিশ্ৰমৰ ফচল ভঁৰালৰ লক্ষ্মী। পিছে এই হেঁপাহৰ সময়খিনিও ৰাজ্যৰ বহু কৃষকৰ বাবে এতিয়া হৈ পৰিছে অতি বিষময়। ঠায়ে ঠায়ে বিঘাই বিঘাই নষ্ট হৈছে পৰিশ্ৰমৰ ফচল, লহপহকৈ বাঢ়ি পকিবলৈ লোৱাৰ সময়তে ধাননিত এইদৰে আক্ৰমণ কৰিছে খুৰপোকে। খুৰপোকাটো ইমান ধ্বংস কৰিছে মোৰ খেতি, পাঁচ বিঘা মাটি মোৰ নাই, ধান নাই, পথাৰত হাজাৰ হাজাৰ বিঘা মাটি আছে আৰু সববিলাক মাটি এনেকুৱা হৈছে। দলগাঁও, দুধনৈ, উত্তৰ গুৱাহাটী, গোৱালপাৰা, ফকৰাগ্ৰাম আদিকে ধৰি ৰাজ্যৰ ভিন্ন স্থানত এইদৰে খুৰপোকৰ কবলত কৃষকৰ হেঁপাহৰ ধাননিডৰা। চকুৰ সন্মুখতে সপোনৰ ফচলখিনি ধ্বংসপ্ৰাপ্ত হোৱাত নাজল নাথল অৱস্থা হৈছে কৃষকৰ। সম্পূৰ্ণকৈ নপকোতে ধান কাটি চপাবলৈ বাধ্য হৈছে বহুতো। ঠগবিলাক কাটি দিয়ে, এতিয়া এই মুহূৰ্তত ধান মানে পকিবলৈ আৰম্ভ কৰিছে, যদি আধা কেঁচা আধা পকা হৈ আছে, মানে এই মুহূৰ্তত আধা সংখ্যক ধানে মানে কাটি পেলাই আছে। মানে হতাশগ্ৰস্ত হৈছে কৃষকসকল, যিহেতু মানে প্ৰথমৰ পৰাই মানে বনৰীয়া হাতীৰ উপদ্ৰৱ, বনৰীয়া হাতীয়ে মানে তহিলং কৰে, তাৰপিছতে আহিল খৰাং বতৰ, খৰাঙত কৃষকক পানী যোগানৰ কোনো ব্যৱস্থা নাই, কৃষকে অশেষ কষ্ট কৰি পানী সিঁচি হ'লেও ধানখিনি খেতি কৰিছে, কিন্তু এই মুহূৰ্তত এতিয়া ধান চপাব লাগে, এতিয়া আহিছে খুৰপোকৰ আক্ৰমণ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।